জেক্সি গাড়ি লৈ যাম পিকনিকত আয়ো দেহি তয়ো যাবি লগত হে জেক্সি গাড়ি লৈ যাম পিকনিকত আয়ো দেহি তয়ো যাবি লগত এটা মাষ্টৰ কাকা ঘৰলৈ লৈ নাযা কিয়া তাতে আসলৰ হৈছ তো ওলাই পৰব বুজি পাইছা না ঐ কাকা আমি তাতে যাই ভাল হ'ব নেকি আপোনালোকে মোক যিমান বুৰ্বক বুলি ভাবি আছে মই সিমান বুৰ্বক নহয় ঐ খাপলা আজি খণ্ডটি উপভোগ কৰক নিশা ৯ বজাত আপোনাৰ একমাত্ৰ প্ৰিয় চেনেল ৰঙত।